নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ ইনফৰমেশ্যন 365 লৈ। আজি আমি লৈ আহিছোঁ এক্সেল ছিটত কেনেকৈ আপুনি চিৰিয়েল নাম্বাৰখিনি এটা ক্লিকত এড কৰিব পাৰে। সাধাৰণতে ৱৰ্ডৰ দৰে এক্সেল ছিটত 1 লিখি আমি যদি তললৈ টানি দিওঁ তেনেহ'লে 1 2 3 4 হৈ নাযায়। তাৰ জেগাত আপোনাৰ যদি আমি 1 লিখি টানো চিৰিয়েল 1 1 1 বা এ লিখিলে এ এনেকুৱাই আপোনাৰ হৈ আহিব, যিটো ৱৰ্ডৰ দৰে নহয় এক্সেলত। সেয়েহে এই ট্ৰিকটো যে আমি কেনেকৈ এটা ক্লিকত আপুনি গোটেইখিনি কলমত আপুনি চিৰিয়েল নাম্বাৰ পুট কৰিব পাৰে। এটা নিয়মো আছে অৱশ্যে, আৰু কেইবাটাও নিয়ম আছে। যদি আপুনি 1 আৰু 2 এটা চিৰিয়েলটো লিখি লয়, 1 2 দুটা কলম যদি আমি ভৰাই লওঁ 1 আৰু 2 লিখি, যেতিয়া দুইটা কলম যদি আমি চিলেক্ট কৰি ধৰক দুইটা কলম চিলেক্ট কৰি যদি জানো 1 2 লিখি ডিফাৰেণ্ট ভেলু হয় কাৰণে তেতিয়া চিৰিয়েলটো হ'ব। কিন্তু আপুনি এনেকৈ কৰি থাকিলেও আপোনাৰ যথেষ্ট সময় লাগিব, কাৰণ 600 800 1000 10,000 1 লাখ আপুনি কেতিয়াবা কলম আপুনি এণ্ট্ৰি কৰিব লগা হ'ব পাৰে। নতুবা 1 2 3 দিয়াটোতো সেইটো এটা অসম্ভৱ কথা। কিন্তু আমি এতিয়া আপোনালোকলৈ লৈ আহিছোঁ যে এটা ক্লিকত আপুনি যিমানটা ভেলু ভৰাব বিচাৰে, এণ্ট্ৰি কৰিব বিচাৰে, লাগে সেয়া 1 লাখ হওক 10 লাখ হওক, আপুনি খালি 10 লাখ বা কিমানটা কলম বিচাৰে সেইটো পুট কৰাৰ লগে লগে এটা ক্লিক কৰাত আপোনাৰ গোটেইখিনি ক্লিয়াৰ হৈ আহিব। কি কৰিব লাগিব আহক। প্ৰথমতে আপুনি 1 আপুনি প্ৰথম ছেট ভেলুটো আপুনি দি ল'ব। তাৰপিছত আমি হোমত যাম। হোমত যোৱাৰ পিছত এইটো এডিটিং ছেকশ্যনত যাম। এডিটিং ছেকশ্যনতে আপোনাৰ ফিল বুটামটো আছে, ফিল বুটামত ক্লিক কৰিম। ক্লিক কৰি আপুনি চিৰিজ অপশ্যনটো আহিব, তাত ক্লিক কৰিম। আৰু চিৰিজত ক্লিক কৰাৰ লগে লগে এই চাৰ্টখন আমাক দেখা পাম আমি ডেস্কটপত। দেখা পোৱাৰ পিছত আপোনাক লাগে নে কলম লাগে সুধিব। আৰু কলম আপোনালোকে নিশ্চয় জানে। কলম হৈছে আপোনাৰ 1 2 3 4 এনেকৈ দীঘলীয়াকৈ থকাখিনি, আৰু হৈছে এই ABCD যিটো পথালি হৈ আছে সেইখিনিক আমি বুলি কওঁ। এতিয়া যিহেতু আমাক কলম লাগে সেইটো কাৰণে আমি কলমত ভৰাম। আৰু এই যিটো পাৰ্ট আছে, যিটো টাইপ বুলি লিখা আছে, লাইনাৰ, গ্ৰোথ, ডেট, অটোফিল, এইটো ছেকশ্যন আমাৰ এতিয়া একো চুব নালাগে, তাত প্ৰয়োজন নাই কৰাৰ একো। ষ্টেপ ভেলু আমাৰ 1, আমাৰ যিটো ফাৰ্ষ্ট ভেলু হ'ব 1 আমি এণ্ট্ৰি কৰিম। তাৰপিছত আমি ষ্টেপ ভেলু আমি কিমানলৈকে দিব বিচাৰোঁ, 100 দিয়ে নে আপুনি 1000 লাগে নে 1 লাখ 10 লাখ, আপুনি কিমান দিব বিচাৰে, তাত খালি আপুনি সেইটো পুট কৰিব লাগিব 10 লাখ বা 1000 পুট কৰি, একো কৰিব নালাগে। সেইটো কাম কৰিয়ে আপুনি জাষ্ট ইয়াত যিটো অ'কে বুটাম দেখা পাইছে, অ'কে বুটামটো ক্লিক কৰিলে আমি যিমানলৈকে বিচাৰোঁ সিমানটোলৈকে আমি কলমত চিৰিয়েল নাম্বাৰ পাই যাম। এইটো এটা অতি সহজ বুদ্ধি, যাৰ বাবে আপোনাৰ বহুখিনি সময়ো বাচিব পাৰে, আৰু বহুখিনি আচলতে সময় বাচে আৰু কামটো খুব সহজ হয়। সেই ট্ৰিকটো আপোনালোকলৈ আগবঢ়ালোঁ। যদি আপোনালোকে এই ট্ৰিকটো ভাল পায় ব্যৱহাৰ কৰি চাব। যদি ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু কমেণ্ট কৰিব, আৰু নতুন এনেকুৱা যিকোনো তথ্যৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।